রাষ্ট্রীয় স্বাস্থ্য মিশনত 700 কোটির কেলেঙ্কারি কেলেঙ্কারির তদন্তৰ নিৰ্দেশ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জননী সুৰক্ষা আঁচনি বিনামূলীয়া ঔষধ যোগানৰ নামত ব্যাপক কেলেঙ্কারি স্বেচ্ছাসেৱী সংগঠন আমগুৰি নবনির্মাণ সমিতিয়ে দাখিল কৰা ৰাজহুৱা স্বাৰ্থজনিত আবেদনৰ শুনানি লৈ ন্যায়ালয়ে মুখ্য সচিব আৰু দুৰ্নীতি নিবাৰক তথা তদাৰকী শাখাক তদন্তৰ নিৰ্দেশ দিয়াৰ লগতে দুমাহৰ ভিতৰত তদন্ত কৰি ব্যৱস্থা গ্ৰহণৰ নিৰ্দেশ প্ৰদান কৰে গুৱাহাটী উচ্চ ন্যায়ালয়ত এটা পি আই এল দাখিল কৰিছিল আৰু মহামান্য গুৱাহাটী উচ্চ ন্যায়ালয় বিষয়টোৰ ওপৰত শুনানি গ্ৰহণ কৰি চিফ ছেক্ৰেটাৰী গভৰ্ণমেণ্ট অফ আছাম আৰু এছ পি ভিজিলেন্স এণ্ড এণ্টি কাৰাপশ্যনক আমগুৰি নৱনিৰ্মাণ সমিতিৰ কমপ্লেইনসমূহৰ ওপৰত তদন্ত কৰি দুমাহৰ ভিতৰত স্পিকিং অৰ্ডাৰ পাছ কৰিবলৈ আদেশ দিছে উল্লেখযোগ্য যে 2005-06 বৰ্ষৰ পৰা 2015-16 সময়ছোৱাত সংঘটিত হৈছিল কেলেংকাৰী এই সময়ছোৱাত এন এইচ এমলৈ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰৰ পৰা আবণ্টন হৈছিল শ কোটি টকা ঔষধ ক্ৰয় স্বাস্থ্যকেন্দ্ৰ নিৰ্মাণ জননী সুৰক্ষা আঁচনিৰ নামত আবণ্টন হোৱা কোটি কোটি টকা আত্মসাত কৰে একাংশ বিষয়া আৰু ঠিকাদাৰে অসমবাসী এই ফটোৱে মিছা কথা নকয় আৰু কেবৰ ৰিপৰ্টে মিছা কথা নকয় ফটোৱে মিছা কথা নকয় এই এতিয়া যিজনে কৈ থাকে দুৰ্নীতিৰ বিৰুদ্ধে জিৰ' টলাঞ্চৰ কথা তেওঁৰ দিনতো এইখিনি হৈছিলে কোন ঠিকাদাৰ গ্ৰেপ্তাৰ কৰিলে কোন মিছন ডাইৰেক্টৰক গ্ৰেপ্তাৰ কৰিলে তেওঁক আমি সুধিছোঁ যে আপোনালোকেতো কৈ থাকে বিজেপিয়ে মেলে মিটিঙে নে এখন ড্ৰামা এখন নাটক নে শ্লোগান সেইকাৰণে হাতে কামে কৰি দেখুৱাওক আৰু আপোনালোকৰ দিন উকলিছে মিছা কথা কোৱা তদুপৰি স্বাস্থ্যসেৱা সঞ্চালকালয়ে অনুমোদন জনোৱা মূল্যতকৈ উচ্চ দৰত ক্ৰয় কৰাৰ বাবে ঔষধৰ নামত অতিৰিক্ত ব্যয় হয় 2 কোটি 10 লাখ টকা এই সমগ্ৰ কেলেংকাৰীৰ তদন্ত কৰি দুমাহৰ ভিতৰত বিহিত ব্যৱস্থা ল'বলৈ মুখ্য সচিবক নিৰ্দেশ দিয়ে উচ্চ ন্যায়ালয় আমগুৰিৰ পৰা নবনীতা গগৈৰ সহযোগত ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ